সমগ্র অসমত কোভিড-19 পরীক্ষাৰ জৰিয়তে দৈনিক কোভিড ৰোগী চিনাক্ত কৰি চিকিৎসা কৰি হোৱা হৈছে। কোভিড ৰোগী চিনাক্তৰ বাবে প্ৰয়োজন হয় টেষ্টিং কিটৰ। শোণিতপুৰ জিলাত সম্প্ৰতি অভাৱ হৈছে কোভিড টেষ্টিং কিটৰ। এই লৈ সৃষ্টি হৈছে বহু সমস্যাৰ। আমাৰ 6-7 দিনমান হৈ গ'ল কিটো এভেইলেবল নাই যে। হয়। আমি মইতো ষ্টোৰতো খবৰ কৰিছোঁ, ষ্টোৰৰ পৰাও তেওঁলোকৰ এভেইলেবল নাই বুলি কৈছে। তাৰপিছত আমাৰ ব্লকত খবৰ কৰিছোঁ, ব্লকেও নাই বুলি কৈছে। এইটো অসুবিধা হৈছে নেকি? অসুবিধাটো যথেষ্ট হৈছে। মানুহে বেয়া পাইছে, আমাক কৰি দিব নোৱাৰাৰ কাৰণে মানুহে বেয়া পাইছে। কিন্তু ভেকচিনটোৰ লগতে পৰীক্ষাটো নিতান্ত প্ৰয়োজন। সেইটো ভেকচিন এতিয়া আমাৰ পাৰ ডে 140, 150, 180লৈকেও গৈছে, কিন্তু ইমানখিনি কিট এভেইলেবলটো কেতিয়াওই নহয়। গতিকে সেইটো কৰা নাই। আমি প্ৰথম 2 দিনমান কৰাইছিলোঁ ভেকচিনৰ আগত, সকলোকে কৰোৱা হৈছিলে। কিন্তু এতিয়া পিছলৈ সেইটো মানে ষ্টপ কৰিব লগা হৈছে, মানে ছাপ্লাই নাই। ছাপ্লাই নোহোৱাৰ কাৰণে মানে সেইটো অলপ প্ৰব্লেম হৈ আছে। ঠিক আছে, আজিও হ'ব, অলপ ষ্টক শ্বৰ্টেজ আছে, সেইটো অলপ বাচি আছোঁ। অহা নাই এতিয়ালৈকে? এতিয়ালৈকে অহা নাই নেকি? অহা নাই নেকি এতিয়ালৈকে? মই ইনচাৰ্জক জামগুৰিহাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট নিউজ নেষ্ট।